প্ৰাকৃতিক সৌন্দৰ্যৰে মোহনীয়া অপৰূপা হহুৱা। গোৱালপাৰা জিলাৰ ধূপধৰাৰ পৰা প্ৰায় 21-22 কিলোমিটাৰ দূৰত্বত অসম মেঘালয় সীমান্তত অৱস্থিত হহুৱা। গুৱাহাটীৰ পৰা গ'লে ধূপধৰাৰ পৰা বাওঁপিনে সুন্দৰ পকী ৰাস্তাৰে কিছু দূৰ যোৱাৰ পিছত শাৰী শাৰী শালগছৰ সেউজীয়াই মন প্ৰাণ উতলা কৰিব। অকোৱা পকোৱা পথটিৰে সেউজীয়াৰ সান্নিধ্যত আগবাঢ়ি থাকিব সপোনৰ দেশলৈ। দুইপিনে খেতিপথাৰ, তামোল গছ, কলগছ আৰু বগৰী গছেৰে ভৰা গাঁৱলীয়া একা বেকা পথেৰে আহি হহুৱাৰ নদীখন পাব পাৰি। মেঘালয়ৰ পৰা নামি অহা নদীখন ব্ৰহ্মপুত্ৰত মিলিছে, অৰ্থাৎ এইখন এখন উপনৈ। হহুৱা নদীখনৰ নামেৰেই অঞ্চলটোৰ নাম হহুৱা হয় বুলি জানিব পৰা যায়। জলপ্ৰপাতেৰে নামি অহা পানী শিলৰ মাজেৰে মুকুতামণি হৈ জিলিকি উঠাৰ লগে লগে কোনো কোনো ধ্বনিয়ে যেন সপ্তসুৰেৰে মায়াজাল সৃষ্টি কৰিছে। সুৰৰ মূৰ্ছনাত যেন উটি ভাহি যাব প্ৰতিজন প্ৰকৃতিপ্ৰেমিক। ঈশ্বৰৰ কি অপৰূপ সৃষ্টি! যিপিনেই চকু ফুৰাব তাতেই যেন আপোনাৰ দৃষ্টি ৰৈ যাব। মনৰ হাবিয়াসে পূৰ্ণতা বিচাৰি সাৰ্থকতা পাব। বাঁহৰ সাঁকোৰে যাব পাৰি নদীখনৰ আনটো পাৰলৈ। চাৰিওপিনে সুন্দৰ পৰিষ্কাৰ, য'তে ত'তে বহি অপৰূপ সৌন্দৰ্যক প্ৰাণ ভৰি উপভোগ কৰিব পৰা যায়। নদীৰ মাজত থকা প্ৰকাণ্ড প্ৰকাণ্ড শিলাবোৰ যেন একোখন সিংহাসন, য'ত সৰগৰ দেৱ দেৱতাসকল আহি জিৰণি লয় আৰু হহুৱাৰ ৰূপ মাধুৰী পান কৰি মথুৰীয়া হয়। দলংখন পাৰ হৈ সিটোপাৰে ওপৰলৈ উঠিলে পোৱা যায় এখন জনজাতীয় গাঁও। সহজ সৰল মানুহবোৰে আদা, কচু, বগৰী আদি বেচিবলৈ আহি নদীৰ পাৰত বহি থাকে। অপৰূপ সৌন্দৰ্যৰ গৰাকী হহুৱালৈ প্ৰতি বছৰে বনভোজ খাবলৈ অগণন মানুহৰ আগমন ঘটে। অসম মেঘালয়ৰ উপৰিও বিভিন্ন স্থানৰ পৰা পৰ্যটক আহে অপৰূপা হহুৱালৈ। কিন্তু যাতায়াত ব্যৱস্থা বৰ বেছি সুবিধাজনক বুলি ক'ব নোৱাৰি। হহুৱা পোৱাৰ কিছু দূৰ আগত এখন কাঠৰ দুৰ্বল দলং আছে, যিখনেৰে কোনোমতে সৰু গাড়ীহে পাৰ হৈ আহিব পাৰে। আজিৰ দিনতো কাঠৰ দলং আৰু ইমান সুন্দৰতাৰে ভৰা অঞ্চলটোত এই দুৰ্বল দলংখনে আচৰিত আৰু চিন্তান্বিত কৰি তুলিব আপোনাকো। যাতায়াত ব্যৱস্থা উন্নত হ'লে সৌন্দৰ্যৰ ৰাণী হহুৱা পৰ্যটকৰ কাৰণে অতি সুন্দৰতম পৰ্যটনস্থলী হিচাপে পৰিগণিত হ'ব বুলি আশা কৰিব পাৰি। তৰালি শৰ্মাৰ কথাৰে, আমি আমাৰ বিভিন্ন ব্যস্ততাবোৰৰ মাজতে ব্যস্ত হৈ থাকোঁ। এই ব্যস্ততাবোৰৰ উপৰিও এখন বৰ ধুনীয়া পৃথিৱী আছে। এই ব্যস্ততাবোৰৰ কাৰণে আমি সেই পৃথিৱীখনৰ কথা পাহৰিয়ে যাওঁ, আৰু সেই পৃথিৱীখনেই হৈছে মৰমৰ সংগীত। মুখত যেতিয়া বতাহ লাগে বা গছৰ পাতবোৰ যেতিয়া লৰে, সেই সংগীতেই বুকুত থাকে। য'ত সংগীত থাকে তাতে মৰম থাকে, আৰু য'ত মৰম থাকে তাতে ভগৱান থাকে, আৰু য'ত ভগৱান থাকে তাতে সুখ থাকে, মৰম প্ৰকৃতিত থাকে। আহকচোন, আমিও ব্যস্ততাৰে ভৰা জীৱনৰ পৰা অলপমান সময় উলিয়াই প্ৰকৃতিৰ বুকুত জিৰণি লওঁ। প্ৰকৃতিক ভাল পাবলৈ শিকোঁ, বা প্ৰকৃতিৰ অপৰূপ সৌন্দৰ্যক উপভোগ কৰি ভগৱানক কৃতজ্ঞতা জনাবলৈ সুযোগ পাওঁ। নিউজ ডেস্ক ৰিপৰ্ট, ভইচ 24x7।